আৰু কিমান সপোন দেখাব পৰিৱৰ্তনৰ? গহপুৰ মাগনীবাসী ৰাইজৰ প্ৰশ্ন চৰকাৰলৈ। এগৰাকী পক্ষাঘাত মহিলা ৰোগী চিকিৎসালয়লৈ নিবৰ বাবে হুইল চেয়াৰত আনিছে ৰাইজে। এই দৃশ্য দেখি সহজে অনুমেয় কিমান পৰিৱৰ্তন হৈছে আমাৰ উত্তৰণত। গহপুৰৰ মাগনী পাকেন সংযোগী পথৰ এই দুৰৱস্থা। ঘৰৰ পৰাই বাইদেউ চলাইছিল, তাৰপৰা এতিয়া এয়া ৰাস্তা অসুবিধা, যাব নোৱাৰি ৰৈ আছোঁ। গেলা ৰাস্তা কি কৰিম, ৰাস্তা পদূলিও ঠিক কৰি দিব লাগে, গাড়ী মটৰ এখন নাই, য'ত ত'ত যাওঁ বুলি ক'লে বেমাৰ এটা হ'লেও নিব নোৱাৰে। পথটি নিৰ্মাণত ঠিকা লাভ কৰিছে শিৱমে। দহ মাহে ছবিৰ এই শিৱম নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটো কাম লাভৰ পিছত আজি খোপতি এটুকুৰা শিলো পেলোৱা নাই। ক্ষুব্ধ ৰাইজে চৰকাৰ আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ। শিৱম কনষ্ট্ৰাকশ্যন নামৰ প্ৰতিষ্ঠানটোৱে দহ মাহে একো এটা নকৰাৰ পিছতো চৰকাৰ প্ৰশাসনে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। স্থানীয় ৰাইজে লগতে অভিযোগ কৰিছে পথটিৰ মাজত থকা কাঠৰ দলংখনো ভাঙি দিছে শিৱমে। পকী দলং নিৰ্মাণৰ স্বাৰ্থত কাঠৰ দলং ভাঙে যদিও বৰ্তমানলৈ একো এটা কৰা নাই শিৱম কনষ্ট্ৰাকশ্যনে। এখন এইখন মাগনীৰ পৰা ধৰি পেলাই একেবাৰে পাকিমলৈকে, কিন্তু দলংখন হ'ব বুলিয়ে ৰাস্তাটো ধৰিছিলে তেখেতবিলাক মানে আমাৰ ওপৰৱালাকেইজনে, কিন্তু হৈ যাব বুলি পেলাই আমালোকে আশা কৰিছিলোঁ। কিন্তু আজি নমাহে হ'ল, নাই দলং এখন ফিটিং হ'ল, ন ৰাস্তাটো সংযোগী, পথটো ভাল হ'ল। বেমাৰী মানুহটো অহাটো বাদেই দিয়ক, এতিয়া আমালোকে খান্দেৰে তামাৰ চাঙিল দি কঢ়িয়াই পেলাই আনি গহপুৰ পাবগৈ লাগিব। নিৰ্মাণ ঠিকাদাৰী প্ৰতিষ্ঠান শিৱম কাৰ প্ৰভাৱত এনে মইমতালি চলাইছে, ৰাইজৰ বাবে এয়াও এক অবুজ খাতৰ। গহপুৰৰ পৰা অৰূপ মহন্ত, ৰিপৰ্ট, নিউজ টাইম অসম।